আজি ৰাতিটো কটোৱাৰ বাবে ৰুমটো আৰু বন্ধুসকল ভিডিঅ'টো চোৱাৰ আগতে আপোনালোকে কেইটামান কথা জানি লওক বন্ধুসকল যদি আপোনালোকৰ ওদালগুৰি পুলিচ ৰিজাৰ্ভ ফিল্ডত যদি আপোনালোকৰ ইণ্টাৰভিউ পৰে এক্সাইজ কনষ্টেবলৰ কাৰণে তেনেহ'লে গাইজ আমি ফৰেষ্টৰ যিহেতু দিবলৈ গৈছিলোঁ কিন্তু আমাৰ অলপ এক্সপিৰিয়েঞ্চ হৈছে যে এইখিনি আমি চাইছোঁ তো গাইজ যদিহে আপোনালোকে জানিব বিচাৰে তেনেহ'লে মোৰ ভিডিঅ'টো আপোনালোকে চাব পাৰে তো বন্ধুসকল পোনপ্ৰথমে আপোনালোকে এই ওদালগুৰি ষ্টেচনত নামি কিন্তু আপোনালোকে ওচৰত আছে বুলি আপোনালোকে খোজকাঢ়ি যোৱাৰ ব্যৱস্থাটো নকৰিব কাৰণ খোজকাঢ়ি গ'লে বহুত ভৰি বিষাব কাৰণ ওদালগুৰি ষ্টেচনৰ পৰা পুলিচ ৰিজাৰ্ভ ফিল্ড কমেও 3-4 কিলোমিটাৰ দূৰত্বত আছে তো বন্ধুসকল আমাৰ তেনেকুৱাই হৈছিলে আমাক আমি যিহেতু আগতে জনা নাছিলোঁ যে ফিল্ডখন কিমান দূৰত আছে তো গাইজ কিছুমানে ক'লে ওচৰতে আছে বুলি কয় যাওঁতে প্ৰায় আমি 3-4 কিলোমিটাৰ খোজকাঢ়ি যাবলগীয়া হৈছে সেইকাৰণে মই আপোনালোকক আগতীয়াকৈ ক'ব বিচাৰিছোঁ যে এনেকুৱা ভুল নকৰিব তাত টমটম থাকেই আপুনি ষ্টেচনত গৈ পোৱাৰ ট্ৰেইনৰ পৰা নমাৰ লগতেই আপোনালোকে টমটম পাব আৰু টমটমত উঠি গুচি যাব 20 টকাকৈ ভাড়া লয় তো গাইজ সেইটোৱে ক'বলৈ কাৰণে আপোনালোকক বিচাৰিছোঁ যাতে আপোনালোকে এনেকুৱা ভুল নকৰে খোজকাঢ়ি গৈ ঘূৰিটো বিষয়তকৈ 20 টকা খৰচ কৰি টমটমত বন্ধুসকল এনেকৈ আমি ওচৰত বুলি ভাবি সকলো হাঁহি ফুৰি ধেমালি কৰি খোজকাঢ়ি যাবৰ কাৰণে আগবাঢ়ি পাই গ'লো ওদালগুৰি আৰু এইফালে টমটম গাড়ী চব ৰখি আছে অকলে খালে টেনচন নাই আৰু বুজি গ'লো क्या क्या बोल देती है ये लोग कहाँ से आते हैं ये लोग कौन है ये लोग हमें आसाम पार उदालगुरी था हिलू100% মারিব আর বন্ধুসকল আপোনালোকৰ ইয়াত আৰু এটা কনফিউজ হ'ব পাৰে যে আমি আগদিনাখন গৈ তাত ক'ত থাকিম তো বন্ধুসকল এইটো ভাবিব নালাগে যে আপোনালোকে ক'ত থাকিম বন্ধুসকল তাত নিশ্চয় আপোনালোকে জেগা পাবই কাৰণ ষ্টেচনত গৈ পোৱাৰ লগতে তাত গাঁৱত যিসকল মানুহ তেওঁলোকে নিজেই ক'ব নিজে আহিব আপোনালোকৰ ওচৰত আগবাঢ়ি আহিব এনেকুৱাও আছে আগবাঢ়ি যাব আৰু ক'ব যে তোমাৰ ভাইটি তোমালোকে ৰুম পাইছা নেকি যদি ৰুম নাই পোৱা তেওঁলোকে লৈ যাব তেওঁলোকৰ ৰুমত থাকিব ধুনীয়াকৈ তেওঁলোকে ধুনীয়াকৈ জেগা দিয়ে মানে কোনো ধৰণৰ অসুবিধা নহয় আৰু তাত ওদালগুৰি মই যিহে দেখিছোঁ ওদালগুৰি জেগাডোখৰ ভাল লাগিলে আমি গৈছোঁ মানুহবিলাকৰ লগত কথা বতৰা পাতি ব্যৱহাৰ পাতি সকলো মোক ভাল লাগিলে তো গাইজ আমি গৈ যিহেতু থাকি আহিছোঁ আমি গম পাইছোঁ তো যিসকলে নতুনকৈ যাব তেওঁলোকে কথাখিনি জানিবৰ কাৰণে মই কৈ দিছোঁ যদিহে ভাল লাগে তেনেহ'লে মোৰ ভিডিঅ'টো শ্বেয়াৰ কৰি দিব যাতে যিসকল নতুন হয় তেওঁলোকে ভয় নকৰে সাহস পায় সেইটো কাৰণে আৰু শুনিসকল এতিয়া মোৰ ভিডিঅ'টো চাওক আপোনালোকে ফিল্ডখন ক'ত আছে কেনেকুৱা সকলো কথা গম পাব আহিছিলোঁ কিন্তু যেতিয়া জানিলোঁ যে নাই এইটোতো শুন বহুত দূৰত আছে খোজকাঢ়ি ভাগৰ লাগিছে যেতিয়া কেইজনমান আধা বাটৰ পৰা টমটমত গুচি গ'ল আৰু কেইজনমান মানে খোজকাঢ়ি গুচি গ'লোঁ আৰু মানে ওচৰতে আছে বুলি খোজকাঢ়ি গুচি গ'লোঁ ইমান দূৰ যেতিয়া আহি গৈছোঁ আৰু 1 কিলোমিটাৰ যাবলৈ কিয় নোৱাৰিম বুলি কৈ খোজকাঢ়িয়ে গুচি গ'লোঁ আৰু কেইজনমান টমটমত গৈছিলোঁ কেইজনমান খোজকাঢ়ি গুচি গ'ল যিহেতু দূৰ বুলি গম পায় তো গাইজ এনেকুৱা নকৰিব আপোনালোকে 10-20 টকা খৰচ হ'ব কিন্তু আপোনালোকে টমটমতে যাব আমি এতিয়া তাৰ পিছতে থাকি আছোঁ তাৰ হাতে গৈ আছোঁ সেই ৰুম আমাৰ কাৰণে বুক কৰি থৈ দিছোঁ বন্ধুসকল যিহেতু আমি নতুনকৈ আহিছিলোঁ সেইকাৰণে আমি জনা নাছিলোঁ যে ইয়াত ৰুম সহজতে পোৱা যায় বুলি সেইবুলি আমি মানে আগতে যিসকল আগত আহিছিলে আমাৰ চিনাকি লগৰ তেওঁলোকক মানে আগতে কৈছিলোঁ যে আমাৰ কাৰণে এখন ৰুম ধুনীয়াকৈ ৰাখি থবি তো সেইকাৰণে মানে ক'লোঁ আৰু আমাৰ কাৰণে ৰুম বুক কৰি থৈছে সেইটোৱে আৰু কথা আৰু আপোনালোকে ইমান চিন্তা কৰিব নালাগে বন্ধুসকল এতিয়া আপোনালোক দেখুৱাবলৈ ওলাইছোঁ পুলিচ ৰিজাৰ্ভ ফিল্ডখন বন্ধুসকল আপোনালোকে SP অফিচ মানে ওদালগুৰিৰ SP অফিচখন পাৰ হৈয়ে মানে কাষতেই আছে আপোনাৰ পুলিচ ৰিজাৰ্ভ ফিল্ড ওদালগুৰি তো গাইজ মই আপোনালোকক দেখুৱাবৰ কাৰণে চেষ্টা কৰিছোঁ সেইখন চাওক যিখন দেখিছে আপোনালোকে চাৰিওফালে হেলোজিং লাইট জ্বলি আছে সেইখনেই হৈছে ফিল্ড যিহেতু আমি যাওঁতে সন্ধিয়া হৈ গ'ল সেইকাৰণে আপোনালোকক মই অকণমান দেখুৱাবৰ কাৰণে চেষ্টা কৰিলোঁ
এইটোৱে দেখিব পাইছে আপোনালোকে চাওক চাৰিওফালে হেলজিং জ্বলি আছে, এখনেই হৈছে ওদালগুৰি, ওদালগুৰি পুলিচ ৰিজাৰ্ভ ফিল্ড। গাইজ এখনে ফিল্ড লাইট জ্বলি আছে দেখিব পাইছে। পাইছে বন্ধুসকল, আপোনালোকে নিশ্চয় ইয়াত খুন্দিব পাইছে, নিজে তেওঁলোকে খুদিছে যে ৰুম পাইছা নেকি, ভাইটি ৰুম পাইছা নেকি নিজে খুদিব পাৰিছে আপোনালোকক ডিভাইচ। পাইছে বন্ধুসকল, এনেকৈ তেওঁলোকে খুদে, মানে অসুবিধা নহয় আৰু তাত গ'লে, আপোনালোকে কোনো চিন্তা কৰিব নালাগে। আৰু এনেকৈ যাওঁতে যাওঁতে আমাৰ ৰুমখন গৈ পালোঁ, মানে যিহেতু আমি ৰাতিটো বন্ধুসকল ফাইনেলি আমি ৰুমটো পালোঁ। ৰুমত আহিছোঁ এতিয়া, সকলোৰে বেগকেইটা ইয়াতে থোৱা আছে কিন্তু সকলো ৰুমত নাই বৰ্তমান। তো এইখনেই হৈছে আমাৰ আজি ৰাতিটো কটোৱাৰ বাবে আহে ৰুমটো, আৰু তাৰপিছত এইটো হৈছে আজি ৰাতিটো কটোৱাৰ বাবে আমাৰ ৰুম, মানে যিহেতু আহিছোঁ আমি। আৰু বন্ধুসকল, ফাৰ্ষ্ট পাৰ্ট ভিডিঅ' চাবলৈ হ'লে আপোনালোকে ডিছক্ৰিপশ্যনত লিংক দিয়া আছে, নিশ্চয় গৈ চাব। ধন্যবাদ।